हेलो एंड वेलकम बैक टू माय चैनल पाखीस ब्लॉग्स। आज मैं अलग तलर फाले साइसे देखिसा जे किमान माने पिसाइरे स्वाह किमान बुका सब फाले लॉकडाउन कोरोना तार पासत आको एतिया बानपानी पाले ही न। सो मैं भाबिसु जे अलग घर पर उलवाय ने सो अलग उलाय जाऊं आरो रास्तात साऊ गय कोनबा मानु आसे नेकि कारण হয়তো বহুতে নাজানিব পাৰে আমাৰ মানুহবোৰে প্ৰবলেম ফেস কৰি থাকিব পাৰে হয়তো কিছু মানে খাবও নাপাব পাৰে সেইকাৰণে মানে দেখাই দিওঁ যাতে কোনোবাই দেখি অলপ হলেও মানে সহায় কৰে। সো আমি গৈ আছোঁ মা আহিছে লগত সোৱা কিমান লেতেৰা বুকা তেও কষ্ট কৰি আহিছোঁ অলপ যাতে মোৰ ভিডিঅটো চাই অলপমান সিহঁতৰ হেল্প হয়। সো মোৰ ভিডিঅটো চাই থাকা চাওকচোন। মই এতিয়া আহি দেখা পালোঁ যে মানুহবোৰে নিজৰ ঘৰত নাথাকি ৰাস্তাৰ কিনাৰত আছে যিহেতু এতিয়া কৰোণা সময় আৰু মানুহবোৰে নিজৰ ঘৰত থাকি সচেতনেৰে থাকিব লাগিছিল কিন্তু এতিয়া ৰাস্তাত থাকিবলগীয়া হৈছে। বহুত বেয়া হৈছে কথাটো কাৰণ মানুহে যিমান ছেফটিত থাকিব লাগিছিল সিমানখিনি থাকিব পৰা নাই। আৰু এইবোৰ চাওক কণ কণ ল'ৰা ছোৱালীবোৰে কেনেকৈ নাৱত উঠিছে মানে কোনো ৰিক্স নোহোৱাৰ দৰে হৈ গৈছে সিহঁতৰ লাইফবোৰ। আৰু য'তেই ওখ ঠাই পাইছে মানুহবোৰে এনেকৈ বহি বহি আছে নিজৰ ঘৰ বনায় আৰু লগতে নিজৰ গৰু বা ছাগলীবোৰক বচাবলৈ এনেকৈ ৰাস্তাত সিহঁতৰ বাবেও এটা ঘৰ বনাই বনাই দিছে। আৰু কিছুমানেতো এনেকুৱা যে পইচা ইনকম নকৰিলে খাবলৈ নোৱাৰে সো ৰাস্তাৰ কিনাৰতে নিজৰ ব্যৱসায়ো কৰি আছে আৰু লগতে কাৰোবাৰ ধান কাৰোবাৰ ছাগলী কাৰোবাৰ হাঁহ কুকুৰা সবেই যত্ন কৰি বচাব বিচাৰিছে। মোৰ খুবেই দুখ লাগিছে দেখি আৰু মই লগতে কওঁ যে এই চাওক ভগৱানৰ স্থানখনো আনকি বাকী ৰোৱা নাই পানীৰে ডুবি গৈছে। আৰু ইয়াতকৈ মানে এইটো ফ্লাডৰ যিটো আমাৰ প্ৰব্লেম সেইটো হয়তো সদায় থাকিবই আমাৰ লাইফত। আৰু তাৰ লগতে মই কৈ দিওঁ যে আজি এই মোৰ ভিডিঅ'টো মই কোনো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বিচাৰিবলৈ অহা নাই কাৰণ এইটো মই এইবাবেই বনাইছোঁ যাতে দেখা পায় আৰু কোনোবাই অলপ হ'লেও হেল্প কৰিব আহে মানুহ।